মৰমৰ অকনিহত মই গীতিমা দাস পুনৰ আহিলো তোমালোকৰ মাজলৈ আন এটি ভিডিঅলৈ আজিৰ এই ভিডিঅটিত আমি তোমালোকৰ নতুন গণিত পাঠ্যপুথিখনৰ 6 নম্বৰ পাঠটিলৈ আগবাঢ়িম এই পাঠটিত আমি 10ৰ পৰা 20লৈ সংখ্যাৰ ধাৰণা লম আহাচোন আমি পাঠটিলৈ আগবাঢ়ো পাঠটি আৰম্ভ কৰাৰ আগে আগে আমি এটা গান গাম হবনে গানটো আৰম্ভ কৰো দেই এক আছিল ডাঙৰ ৰজা কও শুনা বৰ মজা দুই দিন দুই ৰাতি বেমাৰত নেৰে ধাৰি পাতি তিনি দিনত কবিৰাজ আহিল দেখে ৰজাৰ জীৱন কাহিল চাৰিপালি ঔষধ দিলে ৰজাই নিতৌ এপালি গিলে পাঁচ ছয় দিন এনেকৈয়ে গ'ল সাতদিনতো ভাল নহ'ল আঠ দিনত লগাই মাত ৰাণীয়ে দিলে গৰম ভাত ন দিনত বল পালে দহ দিনত নাচে তালে তালে ইয়াত আমি কি পালোঁ একৰ পৰা দহলৈ সংখ্যাবোৰ একেলগে মাতিলোঁ হয়নে নহয় বাৰু আহাচোন ইয়াৰ পাছত কি আছে চাওঁ ইয়াত কি ক'লে কেইটা ৰিং আছে ইয়াত কি কৈছে কেইটা ৰিং আছে ৰিংবোৰৰ ভিতৰত একৰ পৰা নলৈ সংখ্যাবোৰ ক্ৰমত লিখা তোমালোকেতো জানাই সকলোৱে লিখিছা আগতে হয়নে নহয় তথাপি আকৌ এবাৰ আমি কি কৰিম এই ৰিংবোৰত একৰ পৰা নলৈ সংখ্যাবোৰ একাদিক্ৰমে লিখিম মই লিখি দেখাইছোঁ দেই এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আৰু কি হ'ল ন ধৰিব পাৰিছা নহয় তোমালোকে লিখিবা দেই এনেদৰে ইয়াৰ পাছত চোৱাচোন কি আছে ইয়াত কি যে খেলোঁ আহা খেলিব কৈছে তোমালোকক পাৰিবা নহয় তোমালোকে খেলিব কেনেদৰে খেলিব কৈছে চোৱা চৰাইটোৱে কৈছে নবাৰ জাঁপ মাৰা ইয়াত দেখিছা যে ৰছী লৈ আছে দুজনী ছোৱালীয়ে আৰু তাৰ ওপৰেৰে কি কৰিছে ল'ৰাজনক নবাৰ জঁপিয়াব দিছে কিন্তু তোমালোকে যেতিয়া এই খেলটো খেলিবা খুব সাৱধানেৰে খেলিবা দেই যাতে কোনেও দুখ নোপোৱা আঘাত নোপোৱা তেনেদৰে মন কৰি এই খেলটো খেলিবা কেইবাৰ জঁপিয়াব কৈছে নবাৰ জঁপিয়াব কৈছে ইয়াত কি ক'লে নটা ৰিঙৰ লগত আৰু এটা ৰিং যোগ কৰিলে মুঠ কিমান হ'ব কেইটা ৰিং আছিলে নটা ৰিং আছিল নটাৰ লগত যদি আমি আৰু এটা যোগ কৰি দিওঁ কিমান হ'ব চৰাইটোৱে কি কৈছে মুঠ দহটা ৰিং হ'ব এয়া দেখিছা নহয় ইয়াতে লিখি দিছে বোৰ্ডখনত ল'ৰাজনে লৈ আছে কেইটা ৰিং হ'ব বুলি কৈছে নটাৰ লগত আৰু এটা ৰিং যোগ কৰিলে কেইটা হ'ব বুলি কৈছে দহটা ৰিং হ'ব বুলি কৈছে ইয়াত চোৱা কৈছে আকৌ কওঁ সুধিছে এবাৰ চৰাইটোৱে ইয়াত কি দিছে এইয়া চোৱা দেখাই দিছে নহয় ইয়াত নটা ৰিং আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন নটা ৰিঙৰ লগত কি কৰিছে আৰু এটা ৰিং যোগ কৰিছে কৰোঁতে কেইটা হৈছে ৰিং এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ কি হ'ব এক দহ এইটো আমি কি বুলি পঢ়িম এক দহ বুজি পাইছানে তোমালোকে ইয়াত চোৱাচোন কি কৈছে দহটাকৈ গোট সাজা আৰু খেৰ দিয়া ইয়াত দেখিছা নহয় কিছুমান ছবি দিয়া আছে ইয়াত বহুত আছে সংখ্যা আমাক কৈছে দহটাকৈ গণনা কৰিব লাগিব আৰু দহটাকৈ গোট সাজি ঘেৰ দিব লাগিব ইয়াত দেখাই দিছে ইয়াত কেইটা আছিলে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ আমাক যিহেতু কি কৈছে দহটাত ঘেৰ দিব কৈছে গতিকে ইয়াত দহটাত এনেদৰে ঘেৰ দিছে আহাচোন আমি এইটো কৰোঁ ইয়াত কেইটা আছে আমি গণনা কৰিম দেই প্ৰথমতে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এক দহ এক এঘাৰ এক দহ দুই বাৰ কেইটা আছে বাৰটা আছে আমাক কেইটাত দিব দিছে ঘেৰ দহটাত দিব দিছে গতিকে ইয়াত আমি দহটা গণনা কৰিম কৰি আমি কি কৰিম দহটা গোলাপ ফুল এনেদৰে ঘেৰ দি দিম
দেখা পালা নহয় মই কেইটাত দিছোঁ দহটাত দিছোঁ ইয়াত চোৱা ইয়াত পদুম ফুলৰ ছবি আছে বহুত কেইটা পদুম ফুল দিয়া আছে আমি এবাৰ গণনা কৰোঁ কেইটা দিয়া হৈ আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এক দহ এক এঘাৰ এক দহ দুই বাৰ এক দহ তিনি তেৰ কেইটা দিয়া হৈ আছে তেৰটা দিয়া হৈ আছে আৰু আমাক কেইটাত ঘেৰ দিবলৈ দিছে দহটাত গতিকে আমি কি কৰিম এনেদৰে দহটা পদুম ফুল গণনা কৰি এনেদৰে ঘেৰ দিম ধৰিব পাৰিছা নহয় তোমালোকে এইকেইটা তোমালোকে নিজৰ নিজৰ পাঠ্যপুথিত কৰিবা দেই ইয়াত কি কৈছে চোৱাচোন ইয়াত কৈছে গণনা কৰি খালী ঠাইবোৰ সংখ্যাৰে পূৰ কৰা ইয়াত গণনা কৰিব দিছে আৰু এই যে তলত খালী ঘৰবোৰ আছে তাত আমাক সংখ্যা লিখিব দিছে ইয়াত এটা আমাক কৰি দেখুৱাই দিছে নহয় আমি সেইটো এবাৰ চাওঁ আহা কেইটা আছে ইয়াতে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন এক দহ এয়া এক দহ লিখিছে নহয় ইয়াতে দহ আৰু এইটো কি এক ইয়াতে কেইটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ কিমান হ'ল এক দহ এক এঘাৰ ধৰিব পাৰিছা নহয় তোমালোকে এইবাৰ আমি এইটোলৈ আগবাঢ়িছোঁ ইয়াত কেইটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ ইয়াতে দহ লিখা হৈ আছে ইয়াত কেইটা আছে এক দুই কেইটা আছে দুটা আমি ইয়াত কি লিখিম দুই এতিয়া আমি ইয়াত গণনা কৰিম মুঠ কিমান হ'ল গণনা কৰোঁ দেই এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এক দহ এক এঘাৰ এক দহ দুই বাৰ আমি কিমান পালোঁ বাৰ পালোঁ ইয়াত আমি লিখিম এতিয়া এক দহ দুই বাৰ ধৰিব পাৰিছা নহয় তোমালোকে কেনেদৰে লিখিলোঁ মই ইয়াত এইবাৰ কি কৈছে চোৱা ইয়াত কৈছে ছবি চাই গণনা কৰা আৰু লিখা ইয়াত আমাক ছবি দিয়া হৈ আছে নহয় এই ছবিকেইটা আমি গণনা কৰিম আৰু ইয়াত আমি লিখিব লাগিব আমাক প্ৰথমটো তোমালোকে যাতে বুজি পোৱা সহজে তোমালোকে কৰিব পাৰা তাৰ কাৰণে আমাক এটা কৰি দিয়া হৈ আছে ইয়াত চোৱা কেইটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এক দহ এক এঘাৰ ইয়াত লিখি দিছে নহয় এক দহ এক এঘাৰ তাৰ পাছত কেইটা আছে আমি এইবাৰ গণনা কৰিম দেই এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এক দহ এক এঘাৰ এক দহ দুই বাৰ আমি কেনেকৈ লিখিম এক দহ দুই বাৰ ধৰিব পাৰিছা নহয় তাৰ পাছৰটোত চোৱা আনাৰস কেইটা আছে আমি এবাৰ গণনা কৰোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এক দহ এক এঘাৰ এক দহ দুই বাৰ এক দহ তিনি তেৰ ইয়াত আমি কেনেদৰে লিখিম এক দহ তিনি তেৰ ধৰিব পাৰিছা তোমালোকে এনেদৰে তোমালোকে এইখিনি গণনা কৰিবা আৰু গণনা কৰি কিমান পোৱা কাষত এনেদৰে লিখিবা পাৰিবা নহয় তোমালোকে এইখিনি কৰিবলৈ আহাচোন ইয়াৰ পাছত আমি কি আছে আমি চাওঁ ইয়াৰ পাছত কি কৈছে সংখ্যা চাই তালিকা পূৰ কৰা ইয়াতে চোৱাচোন কেইটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এক দহ এইটো কি বুলি কোৱা হয় এক দহ ইয়াৰ আগতে তোমালোকক মই এবাৰ ক'লোৱেই নহয় এক দহ দহ আছে নহয় দহটো আমি কেনেকৈ ক'ব পাৰোঁ এক দহ ইয়াতে কি আছে এক এইটো আমি একেলগে কেনেকৈ পঢ়িম এক দহ এক এক দহ এক এঘাৰ তোমালোকে মোৰ লগত এবাৰ ক'বাচোন তেনেদৰে এক দহ এক এঘাৰ ইয়াত লিখি দিছে দেখিছা নহয় এই খালী ঘৰকেইটা আমি পূৰাব লাগিব প্ৰথমটো মই তোমালোকক পূৰাই দেখাই দিছোঁ এক দহ এক এঘাৰ ইয়াতে লিখা আছে নহয় তাৰ কাষৰ খালী ঘৰটোত আমি লিখিম কেনেদৰে লিখিম এক দহ এক এঘাৰ
ইয়াতেও লিখা এক দহ এক এঘাৰ এক দহ এক এঘাৰ তেনেদৰে তোমালোকে খালী ঘৰবোৰ এক দহ এক এঘাৰ লিখি পূৰ কৰিবা তাৰ তলৰটো চোৱাচোন কি আছে ইয়াত কি দিছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এক দহ আৰু ইয়াত কি আছে দুই এক দুটা আছে আমি কেনেকৈ পঢ়িম এক দহ দুই এক দহ দুই কি হ'ব বাৰ এক দহ দুই বাৰ ইয়াত এতিয়া আমি খালী ঘৰত বাৰটো লিখা আছে নহয় তোমালোকে কি কৰিব লাগিব খালী ঘৰত এনেদৰে লিখি যাব লাগিব কেনেদৰে লিখিবা কৈ কৈ লিখিবা দেই তেতিয়াহে তোমালোকৰ মনত ৰ'ব এক দহ দুই বাৰ এক দহ দুই বাৰ এক দহ দুই বাৰ এনেদৰে তোমালোকে কি কৰিবা খালী ঘৰবোৰ পূৰ কৰিবা তাৰ পাছলৈ যদি আমি আগবাঢ়ো কি পাম ইয়াতে কি দিছে এক দহ তিনি এইটো আমি কেনেদৰে পঢ়িম এক দহ তিনি তেৰ কি বুলি পঢ়িম এক দহ তিনি তেৰ ইয়াত এনেকৈ লিখি যাবা তোমালোকে এক দহ তিনি তেৰ এক দহ তিনি তেৰ এক দহ তিনি তেৰ তাৰ পাছৰটোত কি আছে এক দহ চাৰি এক দহ চাৰি আমি এইটো কেনেদৰে পঢ়িম এক দহ চাৰি চৈধ্য কি বুলি পঢ়িম এক দহ চাৰি চৈধ্য আৰু আমি ইয়াত লিখোঁতেও মুখেৰে কৈ কৈ যাম তেতিয়া কি হ'ব আমাৰ সহজতে মনত ৰ'ব আৰু আমি ভালদৰে বুজি পাম হয়নে এবাৰ মই লিখি দিছোঁ দেই এক দহ চাৰি চৈধ্য এক দহ চাৰি চৈধ্য ধৰিব পাৰিছা নহয় তোমালোকে গতিকে আজিৰ এই ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰোঁ ইয়াৰ পাছত তোমালোকলৈ মই এই পাঠটোৰ আন এটি অংশলৈ আহিম আজিলৈ আহোঁ ধন্যবাদ।